তই মরি আছো ঋখির হাপত তই মোক দিবা অলছা ধানৰ ভাপত খুপিয়নি খোলাৰ ভাই মলা মানুহ না কৰাটো হসা বুলি ভাবব হয় না খুপিয়নি এই ৰসুন ৰহু কি ৰেকা তই আৰু নেক্সট টাইম মাল খাই কিনে এনেকৈ ঘৰত নুসুমাবি অ বৌ কিবা এটা খাব আছে যে দিয়ে ইয়াক বিস্কুট লুজেন ললিপপ মর্তন এগুলা আনবা লাগছিল নাকি মোক কি সরু চলি বুলি ভাবছা যে মই লজন ললিপপ চুহি থাকিম তই ইমান দিনে গুৱাহাটীত কিমান টকা ইনকাম কৰি লৈ আনিলি সেইটো কওঁ টকা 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 তই মাত্ৰ টকাহে চিনিবা কিনো কৰবি একা গুজত টুক ৰাখিলাখান মূৰত ভৰণ দিবি নে মল্লী লগত লৈ যাবি ইমান টকা টকা কৰি থাকা যি তই এই টকাৰ নাম জয়ৰাম টকাই কৰে সকলো কাম মানিহে তো হানিহে ইয়ে পইচা বোলতাহে সমস্তাহে ইয়েছ পাপা হ্যাঁ এই জেরিনা জেরিনা কি হল আপনি ইমান সিরিয়াস আছে আইরে আল্লাহ রে আল্লাহ আরে ফেল ফেল করে যাই থেকে লাভ নাই তাড়াতাড়ি যাই চা বানাও গিয়া আমিনা রে দেখার লেগে জ্বালা লাইতাছে ও হয় নাকি ওই আমিনা তে ব্যাগ লৈ যাসুন আব্বা জ্বালালে অকলে আহি আছে নে লগত কোনোবা কানিছে কেউ আহে নাই একলাই আইতাছে আমারে রাস্তায় লাই পপাইয়া কইছে আম্মা আপনি আহকসুন মই যাই আছো তো সার কেতলি তো সকাত বহ গই যা হব জেনা দেখছো আমগো আমিনার মনটা বরফের মতন কি রকম কই লাগেছে না একেবারে ভালে হইছে দিয়ক আমিনার সংসার লেঠা তো ভালে ভালে মরিলে হল তুমি ঠিকই কইছো ওখানে আমগো আর কোনো চিন্তাই নাই আরে লড়া হে পাবো এতিয়া এতিয়া ভালকে আলোচনা করে কেন বিয়াটা শেষ করে দিয়াই ভাল থেত্তেরি রবো হে লড়াটো ঘরত আহি পনে আপনার বিয়ার কথা চিন্তা করা শেষ হলে এই জানি না হইল বিয়া উরুলি দিয়া লড়া আহিব এতিয়া তাড়াতাড়ি যাইয়া কাপড় চোপড় পরো গিয়া ঠিক আছে অল্প তাড়াতাড়ি করো গিয়া তই চিন্তাই নকৰবি এইটো কথা মই মোৰ গাত চায়া এছিষ্টেণ্টকো জানিব নেদাও আৰু ফেচি জানাটো দূৰৰে কথা কথাত গতা খাই আৰু কথাতে কিন্তু বতা পাই কথাষাৰ মনত ৰাখবি হ'ব দেই হেৰি কি কৰিছি হে দি পানী দি বা কিনো কৰবি এ সংসাৰৰ জামেলিয়া মাখা এগলা চিন্তা কৰি ইয়াতে বহি আছো হেৰি এটা কথা গম পাইছি না আজি দুদিনমানৰ উপায় নহয় মোৰ বাউ চকুতো থামদুম নাচি আছে হে তেৰি হেতুনো কি ডাঙৰ কথা মোৰ দেখো দেহাৰ চুলি নখ হাত ভৰি চব ডেন্স মাৰি থাকে নহলি তই এটা কাম কৰ গান্ধাৰীৰ দৰে চকু দেখা কাপোৰ মাৰি থাক হে তেৰিকা ধেমালি নকৰিবচোন যোৱাকালি ৰাতি মই তামাম বেয়া সপোন এটা দেখিছো কিন্তু একদম বহুত বেয়া লক্ষণ আপুনি গম পাইছি না হে তেৰি কিনো বয়া সপান দেখিলিনো তই এটা ফেঁচাই আমাৰ ঘৰৰ মুদাত পৰি জিংকে একদম নিউ নিউকে আটা ভৰি আছে ঐ ফেঁচা তই ফেঁচিকে বিচাৰি আছি কি জানি হেৰি আপুনি মোক হাত থাকৰত বাইৰে বেলেগ কথা কোনো নাজনে নেকি হে মই মন কৰি আছো নহয় বাই হাত দিন ধৰি আপুনি মোক একদম গুৰুত্ব নেদাইছি দে হে বেছি এই ৰকচোন এই তই লাগলিয়ে নে চেণ্টিমেণ্টত মই কোনদিনে কেতিয়া তোক পাত্তা নেদাকে আছো ৱাই আপনি মোর পে কথা লুকে ফেলে তিতার পে কি ফুসফুস কে মাল পাতিছিল নাই কিনো কথা পাতিম ইয়া নাই খুব দুখর কিবা কিবি কথা পাতি আছো আপনি মক মিছা মাইছি আর আজি গালি আপনি মক একদম সাকন্নি নিছনা ব্যবহার করা আইছি হবো দ এ খুনে ফেছি কুজা তোক মই এটা কথা কও তই কারো আগত নকবি কি কথা আমার জি পুরান ঘরর মাটি হেনি বিক্রি করি আমি তিনি এলি সকট ঘরাতা হাজিম আরো ভিনির এগলাহানত নাখো তার এগলা লেদদাম গো গম পাইছা ভালে হবো দ তই কিন্তু এইটো কথা মই কোৱা বুলি মিঠেৰ আগত নকবি মুখখানো তলাপ লাগাম দিবি হা হ'ব দক ঐ জ্যোতি সঁচাকৈয়ে তহঁতৰ গাঁওখন মোৰ কিবা আপোন আপোন লাগে অ এই নদী এই বতাহ এই গছ গছনি এই পৰিৱেশ অতি মনোৰম কিয়ে তই আমাৰ গাঁৱত প্ৰেমত পচা নেকি চাবি কিন্তু আমাৰ গাঁওখনত তই ডেকা ল'ৰাবিলাক আৰু ধুনীয়া তই কিন্তু প্ৰেমত নপৰবি জিন্দগী বৰবাদ হৈ যাব ধেত বৰবাদ কিয় হ'ম এই সুন্দৰ পৰিৱেশত ডাঙৰ দীঘল হোৱা পাহোৱাল ডেকাবোৰৰ মনবোৰ আৰু বেছি সুন্দৰহে হ'ব হয় দে আমাৰ এই আপোন গাঁওখনৰ মানুহবিলাকৰ মনগিলা একদম পবিত্ৰ পবিত্ৰ কিন্তু মোৰ মনটো কেতিয়াবা এনেকৈ লাগে জানানা কেনেকুৱা লাগে বাৰু এই বতাহৰ লগত ফুৰি ফুৰিম যেন লাগে আৰু জানানা
মোৰ যে তহঁতৰ গাঁওখনলৈ আহিলে ঘূৰি যাবলৈ মনেই নাযায়। ইয়াতেই যেন থাকিম, নাচিম, বাগিম, ফুৰিম, এনেকুৱা যে লাগে অ। হ'ব দে, তই চিন্তা কৰিব নালাগে। তোক মই আমাৰ গাঁৱতে ধুনীয়া চাই তোৰ এটা চাম। তই ইয়াতে থাকিব পাৰবি আৰু। ধেতেজনী কি যে কয়, লাজ লাগি যায় পাই। হ'ব দে, ইমান লাজ কৰিব নালাগে। লাজত কাজ হেৰাই, টোপনিত ভোজ হেৰাই। তই যেতিয়া আমাৰ গাঁৱৰ ল'ৰাক ভাল পাবি তেতিয়াহে গম পাবি দিনৰ কেই ঘণ্টা যায়। ৰহ, তোক আজি মই দি আছো। যদি বুনচুন গচ্ছে সিবিলাক উঘলি দিওঁ তেতিয়াই তাৰ চেহেৰা পাতি ভাল হব। ভালেই চিন্তা কৰিছা দে ঐ হকি, সোনকালে যা, অলপমান নিৰিখি নিৰিখি খেতিখিনি চাবি, পোকা চোকায়ো ধৰিব পাৰে তো। এ তই চিন্তাই নকৰবি, এই হকিয়ে কেঁচা কাম কৰা মানুহ নহয়, পুৰা পাক্কা কাম কৰা মানুহ। টুনু টুনুকে চাই আহিম, ধানত যদি মাখি এটা পৰি থাকে নহয় তোক আহি খবৰ দিম। হ'ব দে যা, চাবি কিন্তু খাটাঙো ঘৰত নাই, গতিকে অলপমান সোনকালে আহিবি। খাটাঙে জোৰণক আদি দিয়া মাটিখিনি চাবা যাওয়ার কথা আছিল, তাকে চাবা গেল নেকি? হয় হকি, তই এটা কাম কৰবি, পথাৰৰ আলিগিলা অলপমান ভালকে চাবি, কোনোবাই যদি খচিছি পানীগিলা একেবাৰে গুচি যাব, আৰু পানীটো যদি গুচি যায় তেনেহলে খেতিটোতো একদম বেয়া হৈ যাব, গতিকে পাৰা যদি আলিটো দি থৈ আহিবি। মই খেতিৰ পণ্ডিতটো থাকোঁতে তই আৰু মোক এটা এটাকে দিহা দিবা লাগে নেকি? মই পথাৰত গেলি চব কাম চাফা হৈ যাব, বুজি পালি? হ'ব দে ঐ হকি, ইমান আৰু ফৌদাৰি মাৰিব নালাগে, যা এতিয়া সোনকালে যা, সোনকালে আহিবিও কিন্তু। অঁ, সেনেহীন কথা দিছন, আমি আমি গীত গাইছিলোঁ, নাচিছিলোঁ, তুমি তুমি মোৰ, মই তোমাৰ। এক মিনিট, নাকালো দা, আপনি এটা কথা কওকচোন, দিন দীপৰ বেলা কোনোবা মানুহ এনেকুৱা সপোন দেখে নেকি কওকচোন? লাগিছে নহয় চেনি মৰাণ, এনেকুৱা লাজ থকা মানুহটো কালুদা, আপুনি সপোনৰ কথাহে কব, দি থক নহয় নহয়, সপোনৰ কথা কবা মানুহ ইমান লাজ কক। নাচিছিলোঁ, তুমি তুমি মোৰ, মই তোমাৰ। আপুনি এটা কথা কওকচোন, দিন দীপৰ বেলা কোনোবা মানুহ এনেকুৱা সপোন দেখে নেকি কওকচোন? অকল দুপৰীয়াই নহয় অ চেনি, ৰাতি দিন সন্ধিয়া আবেলি গধূলি এনি টাইম মই তোমাকেই দেখোঁ অ, মানে চকু মুদিলেই কেৱল তুমিয়েই তুমি। হয় নেকি? পিছে সপোন তাকলে মোকে দেখে নে আমাৰ ঘৰৰ ফাফৰে লগা কুকুৰটোকো দেখে? ৱা ফাফৰে খোৱা কুকুৰ, সেইবোৰনো বাৰু কিয় দেখিম? কুকুৰ মেকুৰী আমাৰ মাজত কোনো অস্তিত্বই নাই বুজিছা, আমাৰ মাজত কেৱল তুমি আও মই, তুমি আও মই, তুমি আও মই। বেয়া কথা বুঝছি, বহুত বেয়া কথা আছে। যি দেখছো আপনাৰ এই দিন দীপৰে সপোন দেখা অভ্যাসটো মই অতি সোনকালে বন্ধ কৰিব লাগিব। কিয় নুচেনি, কিয় কিয়? কাৰণ এনেকুৱা সপোন দেখি থকাটো স্বাস্থ্যৰ কাৰণে বেয়া, আৰু সদায় যদি আপুনি এনে এন সপোন দেখি থাকে তেনেহলে খাবৰ পাৰে চৰ লাঠি খাওঁতো একেবাৰে খাটাং, গতিকে সপোন দেখাটো বাদ দিয়া, আমি ঘৰত যাওঁ বলক। অমিনা, ও অমিনা, ও অমিনা, সে ইয়ান অমিনা কৰ হৈ নে নহয়? আপুনি আহে পৰছেন হে? আপুনি তে কাই, মইতো আপোনাক চিনি নাপাইলো। আচ্ছা ৰতৰ, ইয়ান অমিনা কৰ নহয় নেকি? একেৰে বাগে হৰিণ ধৰা দিয়া ধৰছেন আপুনি, বহেন বহেন হয় নেকি? অ দে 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 দে, এরা আছে ভিতরে আছে, এরা আছে আছে। ও অমিনা, জেরি না, আমি আমাৰ ঘৰত মা আছে, বাবা আছে,
ভাই আছে বইনি আছে আচ্ছা সব খানে ঠিকই আছে আচ্ছা মোর একটা দুঃখ বিরাট কি মোর এই তিরি গুটি নাই হব হব সব কোন গলে হব মন গলে সর না হয় জানো হই হই মোর তো হাই বিয়া খান পাতং পাতং কুড়ি আসং সাস ফেলে পাতি দিম পানি খাও ও খুয়া খুয়া বহুত দূরের পর আইসা তো পানি তো খাইলে অল্প হাত পড়ব হ্যাঁ মানে ঠান্ডা পড়ব দেখাং তাহলে অ মিঠা খোজ পলাবি হেরা দুর্মতি দেবগণ আজি মূর হাতর পড়া রক্ষা না পাবি যুদ্ধ যুদ্ধ করে হে এই আহা মাহ দুর্গা পূজাত আমার ইয়াতে বলে ভাউরিয়া উঠবো হয় নাকি এ ভালেই হব দিয়ক তাকে মই ভাবছো এইবার অসুরের রজার ভাউতো মই লও নাকি তুমি বা কেনে দেখা আপনার যে কথা আর সেটো কথা কিবা মোক উঠা লাগে নাকি লব দিয়ক আগতে দুর্গা পূজাত মই যেটা গাভরু আছিল দুর্গার ভাও মই লৈছিল আৰু অখুৰৰ বুকত ত্ৰিখুৰ মেলিছিলো বাপৰে বাপ তুমি দেখোন তামাম অভিনেত্ৰী হে পিছে ভাওৰীয়াখনৰ নামনো কি আছিল ভাওনা নহয় হে মই দুৰ্গা পূজাত জীৱন্তে দুৰ্গা আছিলো তোমাৰ নিচিনা অভিনেত্ৰী এগৰাকী মোৰ ঘৰতে আছা যেতিয়া মোৰ আৰু কিহৰ চিন্তা তুমি ধুনীয়াকৈ মোক শিকাই দিবা আৰু মই এইবাৰ অখুৰৰ ৰজা হৈ দেৱতাসকলক থোকে থোকে পানী খোৱা নাই নাই মই নৰো দেই মোৰ লাজ লাগে হেতে মোক লাগি আকৌ তুমি লাজ কৰিব লাগে নেকি চাওঁ একবাৰ দেখুৱাই দিয়াচোন মই তোমাৰ অভিনয় চাই মই মোৰ নয়ন জোৰাও হে প্লিজ অঞ্জনী আপোনাৰো যি কথা নহয় একেটা কথাতে আঠা লগাৰ নিচিনাকে লাগিয়ে থাকে চাওঁ বন্দিক তুমি যে সেই আনক বন্দী কৰিবলৈ কি যাই বীৰত্ব প্ৰদৰ্শন কৰি আছা আচলতে তুমিনো কোন বীৰৰ ভাও লৈছা আৰু প্ৰকৃত বীৰে জানো বন্দীক শাস্তি প্ৰদান কৰে আপুনি বুজাই নাই দিয়ক মই আকৌ হাঁহৰ ওপৰত শিয়াল ৰজাৰ নিচিনা বীৰত্ব দেখাব আহিছো অ হয় নেকি মই তাক পৃথিৱীৰ চুকে কোণে বিচাৰি হলেও তোৰ সন্মুখত সমৰ্পণ কৰিম ৰহিলা তই ধেমালি চুপতিয়ে কৰি থাকিবি নে মোৰ কথাটোতো অলপ গুৰুত্ব দিবি দিম জ্যেষ্ঠ ভগ্নী আপোনাৰ আদেশ মই নতশিৰে পালন কৰিবলৈ বাধ্য তেনেহলে অনতি পলমে যাই খাটাঙক ধৰি আনি মোৰ চৰণত সমৰ্পণ কৰা হওক দেখাতহে বাঢ়ি সি ইমান ডাঙৰ হৈছে আৰু এক কথাত কবা গেলি আমাৰ খাটাঙৰ নিচিনা থুলন্তৰ ল'ৰা ইখান গাঁৱত কেইটা আছেনো হব দে সেইগিলাখান চিন্তা কৰি থাকিবা মোৰ সময় নাই ইতা কৈ মই কি কৰিব লাগে তাৰাতাৰি আদেশ কৰ মই তাক পৃথিৱীৰ চুকে কোণে বিচাৰি হলেও তোৰ সন্মুখত সমৰ্পণ কৰিম এ ৰহিলা তই ধেমালি চুপতিয়ে কৰি থাকিবি নে মোৰ কথাটোতো অলপ গুৰুত্ব দিবি দিম জ্যেষ্ঠ ভগ্নী আপোনাৰ আদেশ মই নতশিৰে পালন কৰিবলৈ বাধ্য তেনেহলে অনতি পলমে যাই খাটাঙক ধৰি আনি মোৰ চৰণত সমৰ্পণ কৰা হওক শিৰোধাৰ্য ভগ্নী পিছে কোনফালে গ'লে বা ভাল হ'ব নদীৰ পাৰত যাওঁ নে ৰাস্তাৰ ফালে যাওঁ যোগ লাগিয়ে যা তোক লাগিয়ে যা কিন্তু সাৱধান খাটাঙক বিচাৰৰ বাহানা কৰি য'তে ত'তে আড্ডা মাৰি নাথাকিবি তই হ'ব দে ইহঁতৰ খালী নাটকে কি যি হ'ব নহয় ঐ সখী তই কিন্তু তামাম বস্তু দে সখীয়নীক ইমান ডাঙৰ গাদা এটা দি আহিলো পাত্তাই নাপালা এতিয়া মই ডাইৰেক্ট নদীৰ ঘাটত যাম আৰু ডিজিটেল ডাক্তৰে কোৱা মতে যদি কঁকাল খামুচীয়া গাল গুলপীয়া ছোৱালীটোক লগ পাই যাম নহয় ডাইৰেক্ট বিয়াটো পাতি দিম হেনিহীন কোটা দেশত ওকে ৰচন তোৰ কোইনাটো দেখাত বা কিনকা হয় গাল গুলপীয়া কঁকাল খামুচীয়া চালে চাই থাকিবৰ মন যা হলেতো কোঠাই বেলেগ
আরো যদি কেন বাকে মোর বিয়া কেন হই গেল ডিজিটাল ডাক্তর খুয়াই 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 খাই উৎফনরা করে ফেলাম হেরে ইন কোটা দেশ হেই দেরি হল এখন চাই থাকাই ভাল এক মিনিট ইফালে কিনো হল তই গুৱাহাটীৰ পৰা আহি পাইছা মাত্ৰ আহি পায়ে কিয় ওলাই যাব লাগে বাহিৰত তল তলকে কিয় ঘূৰি ফুৰিব লাগে ঠিক ঠিৰিখা বাবা তই মানে কথাটো একদম বুজি নাপা ইমান দিনৰ মূৰত মই গাঁৱত আইছো হয় নে নহয় হয় ইমান দিনৰ মূৰত ঘৰখনত ঘূৰি আহিছো হয় নে নহয় হয় দে সেইকাৰণে অলপ গাঁৱত ফুৰি আহিছো গাঁওখনৰ কালাৰ ঠিকে আছেনে নাই চাব লাগো নে নাই লাগব তো হা সেইকাৰণে ইফালৰ পৰা সিফালে একবাৰ মই গাঁওখন ঘূৰি আহিছো সেইকাৰণে তই দৰচিঙা গৰুৰ দৰে ঘূৰি ফুৰিছা অহংকাৰ কৰি নকওঁ দেচোন মই মানে এটা এল বি কোম্পানীৰ সক্ৰিয় সদস্য মানে এক্টিভ মেম্বাৰ মানে আমাৰ কোম্পানীত মানুহে টকা জমা থয় তারপরা লাভই লাভ মানে ফিফটি ফিফটি প্রফিট মই ভাবছ কি আমার গাঁত এনেকা বিজনেস এটা চলাই দিম সেই কারণে হে মই গাঁত গুছি আইছ পয়সা ল অত মানুষের পড়াই অত পয়সাখিনি তই কি করা কি করিম আর তই দেখুন মোক জানা হে মই কেঁচা বিজনেস নকরো লসর বিজনেস নকরং মানুহে দিয়া টকাখিনির আধা মই কোম্পানিত জমা দিও আৰু আধা মই পকেটত ভৰাম লাভে লাভ বিৰাট প্ৰফিট মোৰ যি দেখিছো তই মোক মাৰাৰ ফান পাচ্ছা ঠিক তিৰিকা তই মানে বাবা বিৰাট ভয় পাতুৰা এনেকা ভয় কৰিলে বিজনেছ নচলে তো আচ্ছা বাবা বিৰাট ভোক লাগছে কিবা খাবা বনাইছা না ভাত খাবি অত মাংস খাবি আছে নেকি মাছ খাবি যা যাচোন যা কণী খাবি আছে ভৰিয়াত দুয়া ভাত বাৰু আজি বহুত বস্তু বনাইছে মোৰ কাৰণে কিন্তু কি হ'ব মানুহটো অলপ অল্ড ফেশ্বনৰ তো এই ভয়টো বেছি কৰে বিজনেছত বাবা ভয় কৰিলে নহ'ব বুকু ডাষ্ট কৰি কৰিব লাগিব কাম আহি আছো ৰ'লে এইটো দিন নাপাৰ কাৰণেহে মই বিয়া পাতা নাছিলো তামোল খাওঁ দে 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 খাওঁ খাওঁ চাবাৰ দাঁতে চাবাই খাওঁ খুন্দা লাগব নেকি আল্লাৰ দুৱাই মোৰ দাঁত মুখ সব ঠিকেই আছে আচ্ছা মাত্ৰ ইনকে একটা আপি পাইলে মোৰ লেথা শেষ মানে খতম তুমি তো জানাই জালাল আমাৰ আমিনা বিয়া হোৱাৰ কাৰণে মান্তিয়ে নাছিল আমি বুজোৱাৰ কাৰণে তাই মান্তি হৈছে কিন্তু এটা কথা বিয়ার পিছত কিন্তু তুমি আমার ঘরতে থাকিব লাগিব সে মই আর ভাবিছিলাম এক বিয়া করে নিয়া হে গুয়াহাটি ভাড়া ঘরতে রাখিলো হয়া নাই নাই মই এই ঘরখনেরই কত না যাও হনছ জালাল আমগো আমি না কিন্তু এক কথার মানুষ বুঝছ আমি না কিন্তু তেরা বেরা কথা ভালো পাই না ইয়া থাকিলে তো তোমারই ভাল এই ঘর এই মাটি এই সব তো তোমারই হব কথা কত হয় কিন্তু হেরি মই হে ঘর পুষি আহিবে লাগিব মই ঘৰত পুচিয়া এই শুকুবাৰে আহিম তাহালে নহয় তে তাহলে এলা মই যাং দে আৰু না কি আচ্ছা দে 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 আলাই ভালো ৰাখো আসসালামু আলাইকুম ওয়া আলাইকুম আসসালাম দে বাই বাহ দেখো বহুত মোৰ এই ঘৰ মাটিও তো তহতে পইচাখিনি দিব লাগিব আৰু সোনকালকে দিলে ভাল হয় তহঁতক যদি ইমান তাড়াতাড়ি পইচাই লাগে তেতিয়াহ'লে মই মোৰ আগৰ ঘৰতে গুচি যাম দে এনাওটো মোৰ কেছ কেখে আছে একো চিন্তা কৰিব নালাগে পায়া পা পাৰ্মিশ্যন লৈহে আহিছো পাৰ্মিশ্যন কিন্তু